Hello viewers, welcome to Cook and Move once again. আজি ফেব্ৰুৱাৰী মাহৰ 10 তাৰিখ মান হ'ল আৰু এতিয়ালৈকে আপোনালোকে বগৰী ট্ৰাই কৰিছে নে নাই গম পোৱা নাই, কিন্তু আমি বগৰীটো আজি অলপ মিক্স বনাই এটা টেষ্টি এটা টেঙ্গি এটা ফ্লেভাৰত আমি এটো প্ৰিপেয়াৰ কৰিম এই ৰেচিপিটো। সো আমি ইয়াত অলপ বগৰী লৈ লৈছো আৰু লগত যেটো ইনগ্ৰেডিয়েন্ট আমি ইউজ কৰিম তাৰ মাজতো হ'ল আমি এখিনি প্ৰিপেয়াৰ কৰি লৈছো অলৰেডি। ইয়াত তিয়হ আছে আৰু ইয়াত অলপ ধনিয়া পাত আছে, কেঁচা জলকীয়া আছে আৰু লগত আমি ইয়াত অলপ চাট মছলাটো ইউজ কৰিম আৰু লগত ব্ল্যাক পেপাৰ যেটো আছে, ব্ল্যাক পেপাৰৰ অলপ যেটো ডাস্ট আছে সেইটো আমি ইউজ কৰিম আৰু লগত আমি ব্ল্যাক সল্ট ইউজ কৰিম আৰু ব্ল্যাক সল্টৰ লগত অলপ মিঠা তেল দি পেলাই আমি এটো মিক্সাৰটো বনাম আৰু এটো সময়ত এই বগৰীটো পোৱা যায় আৰু সেই কাৰণে আমি এটো ৰেচিপিটো অলপ ট্ৰাই কৰিম আজি এটা বেলেগ এটা টেঙ্গি ফ্লেভাৰত। ফাৰ্স্ট অফ অল আমি যেটো কৰিম সেইটো হ'ল এই বগৰী যেটো আছে সেইটো আমি মিক্সাৰত অলপ ক্ৰেছ কৰি লম আৰু তাৰ কাৰণে আমি এটো লৈ লৈছো আৰু এটো আমি ক্ৰেছ কৰি লোৱাৰ পিছত বেলেগ যিখিনি আমাৰ ইনগ্ৰেডিয়েন্টস আছে সেইখিনি আমি দি পেলাই এটো এটা মিক্সচাৰ বনাম। খুব এটা টেষ্টি এটা টেঙ্গি ফ্লেভাৰত এইটো সময়তে খাব পৰা যায়, কিয়নো এইটো সময়তে এইটো এভেইলেবল থাকে। সো এতিয়া আমি এইটো অলপ গ্ৰাইন্ড কৰি লৈছো আৰু এইটো আমি লৈ লম। বেছি দেৰিলৈকে এইটো কৰি থাকিব নালাগে, অলপতে এইটো ৰেডি হৈ যায় মিক্সাৰত। আৰু লগত আমি এতিয়া ইয়াত তিয়হখিনি দি দিম, ধনিয়া পাত অলপ দি দিম আৰু জলকীয়া যেটো কেঁচা আছে সেইটো আমি দি দিছো ইয়াত। এতিয়া আমি ইয়াত অলপ ব্ল্যাক পেপাৰ দি দিম আৰু লগত অলপ চাট মছলা যেটো আছে সেইখিনি আমি ইয়াত দি দিম। এটা আমি মিক্স কৰি লম, অলপ মিঠা তেল আমি ইয়াত ইউজ কৰিম। ইয়াত আমি অলপ তেল দি দিছো আৰু এতিয়া আমি এইটো মিক্স কৰি লম। ৰেডি হৈ গ'ল আমাৰ এইটো। আৰু তিয়হখিনি অলপ দি দিম যেটো এক্সেস আছিলে, ধনিয়া পাত দি এটা আমি মিক্সাৰটো বনাই লৈছো। এতিয়া দুপৰীয়া সময় হৈছে আৰু দুপৰীয়াতে এইটো খাব পৰা যায়, কিয়নো এইটো অলপ টেঙা হয় আৰু ইয়াত আমি ব্ল্যাক পেপাৰটো অলপ বেছিকৈ দিম আৰু লগত যেটো ব্ল্যাক সল্ট আছিলে সেইটো অলপ দিব লাগিব। এতিয়া আমাৰ এইটো ৰেডি হৈ গৈছে। সো এইটো আমাৰ প্ৰিপাৰেচনটো ৰেডি হৈ গৈছে। ইয়াত বগৰী আমি যেটো মিক্সচাৰ বনাইছিলো টেঙা এটা ফ্লেভাৰ আৰু এইটো দুপৰীয়া সময়ত ভাত খোৱাৰ পিছত খাই ভাল লাগে আৰু দিনৰ সময়তে এইটো খাব পৰা যায়। খুব টেষ্টি আৰু খুব ফেভাৰিট সৰু ল'ৰা ছোৱালীৰ কাৰণে আৰু আমাৰ ঘৰত যিখিনি ছোৱালী মানুহ আছে তেওঁলোকেও খুব ভাল পায় এইটো প্ৰিপাৰেচন। সো আমি এইটো ৰেডি কৰিছো। প্ৰিপাৰেচনটো কেনেকুৱা লাগিলে আমাৰ কমেন্ট বক্সত অলপ জনাই দিব আৰু ভাল লাগিলে আপোনালোকে আমাৰ চেনেলখন অলপ সাবস্ক্ৰাইব কৰি দিব। সো গাইজ এনেকুৱা প্ৰিপাৰেচন আপোনালোকে এইটো সময়ত ট্ৰাই কৰিব পাৰে, কিয়নো বগৰীটো এইটো সময়তে এভেইলেবল থাকে। সো গাইজ আজি ভিডিঅ'খন ইমানতে সামৰিছো। থ্যাংক ইউ সো মাচ ফৰ ৱাচিং দিছ ভিডিঅ'।